কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই বিশেষ আলোচনাটিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি স্নাতকোত্তৰ অসমীয়া প্ৰথম ষান্মাসিকৰ প্ৰথম পাঠ্য বিষয় দ্বিতীয় পাঠ অৰ্থাৎ উদ্ভৱকালৰ অসমীয়া সাহিত্যৰ দ্বিতীয়টো শাখা অৰ্থাৎ ডাকৰ বচনৰ বিষয়ে আৰু অকণমান আমি আলোচনা আগবঢ়াওঁ। ইতিমধ্যে আমি ডাকৰ বচন কি, ডাকৰ বচনৰ গুৰুত্ব কি, সেই সম্পৰ্কে আমি এটা থূলমূল ধাৰণা এটা দিলোঁ। এতিয়া ডাকৰ বচনৰ লগত জড়িত আমি কৃষিৰ লগত জড়িত ডাকৰ বচনৰ কথা ক'লোঁ, ৰাজনীতি, সমাজনীতি, পুৰুষ স্ত্ৰীৰ লক্ষণ আৰু অন্যান্য দিশৰ কথা আমি আলোচনা কৰি জ্যোতিষীৰ কথা আমি কৈছোঁ, বেপাৰ বাণিজ্যৰ কথা কৈছোঁ। আজি আমি এটা সৰু বস্তু ল'ম, অৰ্থাৎ আমি এটা ডাকৰ বচন ল'ম। ডাকৰ বচনটো আমি আলোচনা কৰিম, তেতিয়া আপোনালোকে গম পাব আপোনালোকৰ তেতিয়া ডাকৰ বচন সম্পৰ্কে ধাৰণাটো কিছু স্পষ্ট হ'ব। গতিকে আমি সেই বিশেষ ডাকৰ বচনটোলৈ আহোঁ। ডাকৰ বচনটো কৃষিৰ লগত জড়িত আৰু বচনটো এনেকুৱা, জেঠ মাহ গ'ল বিনা নাঙলে, তাহাৰ কিমতে কিৰিষি ফলে, 360 জোপা ৰুবাকল, মাহেকে পষেকে চিকুণা পাতল, পাত পচলা লাভত খাবা, লঘকাৰ বনিজ ঘৰতে পাবা। এই ডাকৰ বচনটোত কেইবা শাৰীও কথা আছে। প্ৰথম দুই শাৰীত কি কৈছে, যে জেঠ মাহত যদি আমি যদি কৃষিকাৰ্য নকৰোঁ তেতিয়া কৃষিকাৰ্যৰ কিছু ক্ষতি হ'ব। অৰ্থাৎ জেঠ মাহত কি কৰে খেতিয়কে, কাৰণ আমাৰ ইয়াত যিসকল শিক্ষাৰ্থী তেওঁলোকৰ কিছু সংখ্যক হয়তো গ্ৰাম্য জীৱনৰ লগত জড়িত, গ্ৰাম্য জীৱন তেওঁলোকৰ অতি চিনাকি, আৰু কিছুমান হয়তো নগৰীয়া অঞ্চলত বাস কৰা শিক্ষাৰ্থীও আছে। গতিকে গ্ৰাম্য জীৱনৰ লগত যিসকলৰ ওতঃপ্ৰোতভাৱে সম্পৰ্ক তেওঁলোকৰ বাবে এইটো অচিনাকি কথা নহয়। তেওঁলোকে এইটো জানে যে জেঠ মাহত কি কৰে খেতিয়কসকলে, খেতিপথাৰত কোৰ মাৰে, কোৰ মাৰি মাটিখিনি এনেকুৱাভাৱে মাটিখিনি তাত প্ৰস্তুত কৰে যাতে তেওঁলোকে যাতে জেঠ মাহৰ পিছত যেতিয়া আহাৰ মাহ আহে, আহাৰ মাহৰ যি সেইটো বাৰিষাৰ সময়, গতিকে বাৰিষাৰ কালত যাতে সেই তেওঁলোকে যিখিনি কোৰমৰা মাটি, সেই মাটিখিনি তেওঁলোকৰ যাতে শস্যৰ বীজ ৰোপণৰ বাবে যাতে উপযোগী হয়। গতিকে যদি জেঠ মাহত গৰম বুলি যদি ঘৰৰ ভিতৰতে সোমাই থাকে, নহয় এইটো মই কষ্ট হ'ব, মই কোৰ মাৰিব নোৱাৰোঁ, এনেকৈ কৈ যদি মানুহ যদি বহি থাকে, সাহস নুকুটায়, তেতিয়াহ'লে কিন্তু তেওঁ প্ৰকৃতাৰ্থত তেওঁ ভাল কৃষক নহয়, আৰু তেওঁ সময়ত মাৰিব জনা ব্যক্তি নহয়। গতিকে খেতি বাতিৰ লগত ঋতুৰ যি সম্পৰ্ক সেইটো অতি গভীৰ, আৰু প্ৰত্যেক ঋতুৰ মানে আমাৰ ভাৰতৰ নিচিনা অঞ্চলত, মৌচুমী জলবায়ু প্ৰধান দেশত, মৌচুমী জলবায়ুৰ ওপৰত ভিত্তি কৰি আমাৰ কৃষিকৰ্ম নিৰ্ভৰশীল, আৰু আমাৰ খেতিয়কসকলে তাৰ ওপৰত ভিত্তি কৰিয়ে তেওঁলোকৰ দিনপঞ্জী প্ৰস্তুত কৰে, দৈনন্দিন কৰ্মসূচী তেওঁলোকে যুগুত কৰি উলিয়ায়। গতিকে অসমো সেই মৌচুমী প্ৰধান অঞ্চল ভাৰতৰে অন্তৰ্গত, যেতিয়া ইয়াৰ জলবায়ুটো সেই প্ৰভাৱ পৰে, আৰু সেইকাৰণে খেতিয়কসকলে জেঠ মাহত তেওঁলোকে সেইখিনি শ্ৰম কৰিবই লাগিব। আৰু যদি সেই শ্ৰম নকৰে তেতিয়াহ'লে তেওঁলোকৰ হয়তো বছৰেকৰ শেষলে বা পিছৰ বছৰ তেওঁলোকে হয়তো অভাৱ অনটনৰ সন্মুখীন হ'ব পাৰে। গতিকে ইয়াত এটা দূৰদৰ্শিতাপূৰ্ণ কথা আছে যে সময়ত তেওঁলোকে কষ্ট কৰি হ'লেও তেওঁলোকে সেই সময় যিটো কাম কৰিব লাগে সেইটো কাম কৰিবই লাগিব, আৰু সেইটো কাম নকৰিলে কি হয়, পৰৱৰ্তী কাম তেওঁলোকে ঠিকমতে কৰিব নোৱাৰিব, কাৰণ ইটো কামৰ লগত এই জেঠ মাহৰ এই যিটো খেতি, তেওঁলোকে খেতি মাটি তেওঁলোকে যেনেকৈ কোৰেৰে তেওঁলোকে গোটেই মাটিখিনি তেওঁলোকে প্ৰস্তুতি কৰে যাতে বীজ ৰোপণ কৰিব পাৰে, সেই যাতে মাটিৰ হেৰিখিনি হ'লে বৰষুণ দিলে মাটি সেই যেতিয়া
কোমল হয়, তাত তেওঁলোকে খেতিৰ কাৰণে যিটো প্ৰস্তুতি কৰে সেয়া চলাবলৈ তেওঁলোকৰ অসুবিধা হয়। গতিকে তেওঁলোকৰ পূৰ্ব প্ৰস্তুতিটো তেওঁলোকে ভালদৰে কৰিব লাগিব, সেইখিনি কথা ইয়াত কৈছে। আৰু যদি নকৰে তেওঁলোকৰ লোকচান। তাৰপিছত তাৰ লগতে আৰু অলপ কথা কৈছে, সেয়া হৈছে মানে কি যে খেতিপথাৰত কি কৰিব কৈছে, যে মাটি এনেই পেলাই ৰাখিব নালাগে, তাত 300তকৈ অধিক কল ৰুবলৈ কৈছে। অৰ্থাৎ আমাৰ অসমৰ গ্ৰামীণ অসমীয়া সমাজখনত আগতে মাটিৰ অভাৱ নাছিল, মাটি এনেই পৰি আছিল, ইমানেই মাটি আছিল। গতিকে সেই মাটিখিনি এনেই পেলাই নাৰাখি ডাকেৰে কি কৈছে মানুহক, যে খেতিয়ক ৰাইজে তোমালোকে মাটিখিনি এনেই পেলাই নথবা, তাত যিমান পাৰা মানে 300তকৈ বেছি যি কলপুলি ৰোৱাৰ কথা কৈছে সেইটো মানে এটা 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 সংখ্যা, অৰ্থাৎ যিমান পাৰে সিমান সৰহীয়াকৈ যথেষ্ট সংখ্যক কলগছ ৰুবলৈ দিছে। কাৰণ কলগছ ৰুলে কি হ'ব, তেওঁলোকে কলগছ ৰুলে তেওঁলোকক খুব বেছি কষ্ট কৰিবলগীয়া নালাগে, মাহেকে পষেকে তেওঁলোকে কলগছৰ গুৰিত তেওঁলোকে অলপ যদি বনবাত হয় সেইখিনি চিকুণাব লাগিব, আৰু বেলেগ যদি পাত তাত কিবা কিবি পৰি থাকে সেইখিনি চিজিল লগাওঁ, সেইখিনি চিকুণাব লাগিব, চাফা কৰি থ'ব লাগিব জেগাডোখৰ, কলৰ এই গুৰিটো সেই অঞ্চল অংশটো চাফা কৰি থ'ব লাগিব। আৰু কলগছৰ বৰ বেছি যত্ন কৰিব নালাগে, যত্ন ল'ব নালাগে, কলগছ যদি উপযুক্ত ভূমিত কলগছ ৰোৱা হয় বৰ লহপহকৈ সোনকালেই ডাঙৰ হয়। আৰু কলগছৰ পৰা ভীমকলে বোলক, জাতিকলে বোলক, বিভিন্ন প্ৰজাতিৰ কল আছে অসমত, বিভিন্ন প্ৰজাতিৰ মালভোগ কল, চেনিকল, বিভিন্ন কলৰ প্ৰজাতি আছে, জাহাজী কল, বিভিন্ন প্ৰজাতিৰ কল আছে। গতিকে কলগছ ইমানখিনি কলগছ ৰোৱাৰ পিছত কি হয়, কলটো পাবই, ঘৰতো খাব, আৰু সেইটো কল এটা যথেষ্ট শক্তিকাৰক খাদ্য, আৰু বেছি হ'লে তেওঁলোকে বিক্ৰীও কৰিব পাৰিব, গোটেই গাঁওখনৰ বেলেগকো বিলাব পাৰিব। এটা এটা কি হয়, তেওঁলোকৰ নিজে এটা নিজেতো তেওঁলোকেতো স্বাৱলম্বী হ'বই, লগতে তেওঁলোকে বেলেগকো দিব পাৰিব, বা তেওঁলোকে কলৰ পৰা তেওঁলোকে ব্যৱসায় বাণিজ্যও কৰিব পাৰিব। আৰু তাৰ লগতে কলগছৰ প্ৰত্যেকটো অংশই কামত আহে, প্ৰত্যেকটো অংশৰ কিবা নহয় কিবা কামত আহে। কলপাত আমি কি কৰিব পাৰোঁ, কলপাতত আমি খাদ্য খাব পাৰোঁ, তাতে কাঁহীৰ সলনি আমি কলপাত ভালকৈ ধুই পখালিলোঁ, তাত খোৱা বোৱা কৰিব পাৰোঁ। আকৌ পাতত দিয়া মাছ মানে শুনিলেই বৰ মুখলৈ পানী অহা নিচিনা লাগে, যিসকলে পাতত দিয়া মাছৰ সোৱাদ পাইছে। গতিকে কি কয়, কলগছ যদি ৰোৱা হয়, কলগছৰ পাতত কি কৰে তেওঁলোকে, কি কৰে কলৰ সেই কলগছৰ হেৰি তাৰ যি পাত, সেই পাত তেওঁলোকে এটা নিৰ্দিষ্ট হেৰি কাটি লৈ, আৰু কলৰ সেইবোৰ ঠাৰিবোৰ যে ওলায়, কলগছৰ যিটো ঠাৰি ওলায়, বা সেই পাতখিলা মাজৰ পৰা সেই ঠাৰিডাল তেওঁলোকে উলিয়াই মানে চুচি লৈ সেয়াই বান্ধি ৰছীৰ কাম কৰে। সেয়া কলপাতত ভালকৈ বান্ধি পাতত দিয়া মাছ এনেকৈ ধৰণে বিভিন্ন, অৰ্থাৎ আমি এইটো পাতত দিয়া মাছ মানে এইটো ভাপত সিজে সেইটো বস্তু। গতিকে যিসকলে জানে, আমাৰ শিক্ষাৰ্থীসকলে যিসকলে তাৰ প্ৰস্তুত প্ৰণালী জানে, তেওঁলোকে নিশ্চয় খাই পাইছে, তাৰ সোৱাদ পাইছে, কিমান সুস্বাদু হয় আৰু স্বাস্থ্যৰ কাৰণেও যথেষ্ট উপকাৰী হয়, একো পেটৰ অসুখো নহয়, একো নহয়, গতিকে এনেকুৱা ধৰণৰ খাদ্য। গতিকে আকৌ কলৰ যিডাল গাগছ, কলৰ গাগছডালৰ পৰা সেইকেইডাল কাটি, কলৰ গাগছটো কাটি, কল বহুত হয়, কলগছ বহুত হয়, মানে কলগছ মানে কলগছ কটাৰ পিছতো আকৌ নতুনকৈ তাৰ পৰা আকৌ গছ হয়। যিসকলৰ বিজ্ঞানৰ পাঠৰ কিছুমান গছসমূহৰ বিভিন্ন প্ৰকাৰ সম্পৰ্কে যাৰ এতিয়াও মনত আছে, তেওঁলোকে নিশ্চয় জানে এইটো কল কোনবিধ উদ্ভিদত পৰে। গতিকে সেই কলগছৰ তাৰ যি গাগছডালৰ, তাৰপৰা আমি যি কলৰ দোনা বুলি কওঁ, সেই কলৰ দোনা সেইবোৰ কাটি তাত আমি এই গাঁৱত কি কৰে, যেতিয়া মানুহ যেতিয়া সকাম নিকাম হয় সেই কলৰ দোনাই কাটে, কলগছ কাটে, কলগছৰ সেই দোনাবোৰ উলিয়াই তাতে জা জলপান দিয়ে, আৰু মাছ মাংস তাতে মানে মাংস নিচিনা যিখিনি গোটা বস্তু সেইখিনি দিয়ে, আকৌ ভাতো দিয়ে, এনেকৈ এনেকৈ তাতে আমি মানে এতিয়া যিটো আমাৰ ডিচপ'জেবল প্লেটৰ যিটো আমাৰ এতিয়া ব্যৱস্থা, সেইবোৰ
স্বাস্থ্যৰ কাৰণে উপকাৰী নহয় আৰু পৰিৱেশ প্ৰদূষণতো সেইবোৰৰ যথেষ্ট ভূমিকা আছে। কিন্তু কলৰ দোনাই এইবোৰ প্ৰকৃতিজাত বস্তু, গতিকে তাত খোৱা বোৱা কৰাৰ পিছত দলিয়াই দিলে সেইখিনি আকৌ পচি হৈ পেলাই আকৌ সাৰ হয়গৈ। গতিকে এনেকৈ কলৰ প্ৰত্যেকটো অংশই কামত আহে। আকৌ কলৰ ডিল, ভীমকলৰ যিটো কলডিল হয় যথেষ্ট সুস্বাদু হয়, কিন্তু চব কলৰ কলগছৰ ডিলৰ ডিলবোৰ কিন্তু সিমান সুস্বাদু নহয়। গতিকে নিৰ্দিষ্ট কলগছৰ কলডিলবোৰে মানে বিশেষকৈ ভীমকলৰ কলডিলটো সেইটো তিতা নহয়, বাকীবোৰ তিতিকি অলপ তিতিকি লগা হয়। গতিকে এনেকৈ ধৰণে মানে কলগছে আমাক খোৱা বোৱা কৰিবলৈ যিটো বাচন বৰ্তন তাৰো ব্যৱস্থা কৰি দিলে, আকৌ বিভিন্ন সুস্বাদু ব্যঞ্জন ৰন্ধাৰ বাবে যিটো ব্যৱস্থা সেয়াও কৰি দিলে, ফল হিচাপে আমি খালোঁ আৰু আমি সেই কল আমি ব্যৱসায় বাণিজ্যৰ আমি ব্যৱসায়ৰ আমি এটা উপাদান হিচাপে আমি ল'ব পাৰোঁ। অৰ্থাৎ আমি তাক আমি কলৰ আমি বেপাৰ কৰি পেলাই মানুহজন অৰ্থাৎ কৃষকজন যথেষ্ট লাভান্বিত হ'ব পাৰে। আৰু তাতে কলগছ এটা কলৰ বাৰী তাত মানে তাত এটা প্ৰাকৃতিক যিটো আমাৰ যিটো জলবায়ুৰ মানে যিটো বতৰ লৈ লৈ মানে এটা কথা কিন্তু দেই, তাৰ মাজতে কিন্তু কলগছ কিন্তু এটা নিৰ্দিষ্ট যিকোনো দিশতে কিন্তু কল নৰুৱে, নিৰ্দিষ্ট দিশতহে কল ৰুৱে। তাৰো কিছুমান ডাকৰ বচন আছে, এই সদ্যহতে আমাৰ এই ডাকৰ বচনটো আমি ইয়াত আলোচনা কৰা নাই কাৰণে আমি সেই প্ৰসংগলৈ আমি নাযাওঁ। কিন্তু যিসকলৰ ঘৰত কলগছ আছে, যিসকলে ভালদৰে জানে, তেখেতসকলে নিশ্চয় এইটো কথা উপলব্ধি কৰে যে কলগছ বাৰীৰ এটা নিৰ্দিষ্ট কোণতহে ৰুব লাগে। পূব পশ্চিম উত্তৰ দক্ষিণ এই চাৰিটা কোণৰ কোনো নিৰ্দিষ্ট কোণত কোনো এটা নিৰ্দিষ্ট দিশতহে ৰুব লাগে, প্ৰত্যেকটো দিশত কলগছ নুৰুৱে। আৰু তাৰ বিভিন্ন কাৰণ আছে, সেই কাৰণ আমি এতিয়া ব্যাখ্যা নকৰোঁ। গতিকে এই ডাকৰ বচনটোৰ পৰা আমি ভালেখিনি কথা আমি গম পালোঁ, কেনেকৈ কৃষিয়ে আমাৰ দৈনন্দিন জীৱনত আমাৰ খেতি বাতি কৰি মানুহে যিটো সময়মতে যিখিনি কাম কৰিব লাগে খেতিৰ লগতো সেইটো মানুহক মানে কৰ্মঠ কৰি ৰখাৰ লগতে স্বাস্থ্য পাতিৰ ক্ষেত্ৰতো মানুহক কৰ্মঠ মানুহ এজনো বেমাৰ আজাৰ নহয়, তেওঁ নিৰোগী হৈ থাকে। আৰু তাৰ লগতে আনুষংগিক খেতি বাতি হিচাপে কল যদি ৰুৱে, কল ৰুলে কি হ'ব, তেওঁ ব্যৱসায় বাণিজ্যটো তেওঁ হাত দিব পাৰে অৰ্থাৎ কলৰ মাধ্যমেদি, কিন্তু তাৰ কাৰণে তেওঁ যথেষ্ট সংখ্যক কলগছ ৰুব লাগিব। গতিকে এনেকৈ এই ডাকৰ বচনৰ মাজেদি আমি ব্যৱহাৰিক জীৱনৰ ভালেমান কথা আমি গম পালোঁ। আৰু সেইকাৰণে অসমীয়া জীৱনত, অসমীয়া জনসাহিত্যত ডাকৰ বচনৰ গুৰুত্ব আছে, আৰু তাৰ যিটো ব্যৱহাৰিক যি তাৰ যি প্ৰাসংগিকতা সেই ব্যৱহাৰিক প্ৰাসংগিকতা আজিও আছে। গতিকে আজি এটি আলোচনা এই আলোচনাটি আমি ইয়াতে সামৰিছোঁ। আমি ডাকৰ বচনৰ বিষয়ে আৰু কিছু কথা পাতিম আৰু সেই কথাৰ মাজেদি আপোনালোকৰ অসমীয়া সাহিত্যৰ লোকসাহিত্যৰ ডাকৰ বচন শীৰ্ষক এই যি বিষয়টো আছে এই বিষয়টোৰ বিষয়ে আপোনালোকৰ কিছু ধাৰণা হ'ব আৰু সেই ধাৰণালৈ আপোনালোকে মূল পাঠটো পঢ়িলে আপোনালোকে পৰীক্ষাৰ লগত জড়িত যি প্ৰশ্ন সেই প্ৰশ্নৰ উত্তৰ ভালদৰে লিখিব পাৰিব। আজিলৈ উঠিছোঁ, আপোনালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আমি আকৌ এটা নতুন প্ৰস্তুতি চলাওঁ।